তো বিশেষ জলমগ্ন দেখা নাই মইতো কালি এটো মই নাজানো আপনার মইতো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো अच्छा अब देख तू अब तू गया बेटा अब तू गया देख तेरी औकात मैं दिखाता हूँ तुझे मामा है मामा तुलसी को मामा स्मार्ट सिटी এইজনে হৈছে ন সেইজন তেওঁ বোলে ঘূৰি আছে গুৱাহাটীত পানী হোৱা নাই কিন্তু তেওঁ গাড়ীখন আধালৈকে ডুব গৈ আছে ए मजा পলিটিক্স কৰা আৰু মিছা কথা কোৱাৰো ন অলপ সীমা থাকে কিন্তু আপুনি ন গোটেই সীমা চেৰাই গৈছে बात तो सही है তো গাইস কি খবৰ আপোনালোকৰ আই হোপ আপোনালোক সকলোৰে খবৰ ভাল তো আজি আমি কথা পাতিম অসমৰ এটা ফেষ্টিভেলৰ ওপৰত যেনেকৈ আমি ৰাস পাতো পূজা পাতো বিহু পাতো ঠিক তেনেদৰে অসমৰ ৰাইজে ন আৰু এটা ফেষ্টিভেল পাতে আৰু সেইটো হৈছে ন বানপানী বুলু ৰাজহাঁহে পাৰে পকাণ্ড কণী আমাৰ মন্ত্ৰী এমএলএ বোৰৰ মুখৰহে ফুটনি ইলেকশ্যনৰ আগত খুজিলে কি হ'ব ভোটটো মোক দিবি বুলি প্ৰত্যেক বছৰে অসমত কেলা হৈ থাকে পকাণ্ড বানপানী আৰু ক'বলৈ ভাল হৈছে গুৱাহাটী এখন মেট্ৰ' চিটি কিন্তু সব জেগাতে যাব নোৱাৰি চাব নোৱাৰি ঘণ্টা এক কঁকালকে পানী बात तो सही है বুলু অসমৰ পলিটিচিয়ানবোৰে ইলেকশ্যনৰ আগত দিয়ে প্ৰতিশ্ৰুতি সকলো সমস্যা সমাধান কৰিম বুলি अच्छा ইলেকশ্যনৰ পাছত গাড়ীখন পাই সাধাৰণ ৰাইজক লেঠু দেখাই দিয়ে যি বালকৰ কৰি থাক বুলি मजा आया আৰু এয়াই হৈছে ন আমাৰ ভাৰতবৰ্ষৰ ৰাজনীতি ক'বলেহে গণতন্ত্ৰ চলি আছে কিন্তু ৰজাতন্ত্ৰ কি ঠিক এই ভিডিঅ'টো দিয়াৰ পাছত মোকো জেলত ভৰাই থ'ব পাৰে কিয়নো শাসনত আছে মামা কংস কৰিব পাৰে ন মোৰ জীৱন ধ্বংস यही नहीं अभी और सुनिए বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ন এটা ফটা ঢোল কোবাই ন এটা কথা খুব কৈ আহিছে যে ভাৰতবৰ্ষৰ উন্নত 5খন ৰাজ্যৰ ভিতৰত অসম হ'ব এখন কিন্তু এই কথাটো ক'বলৈ আৰু শুনিবলৈহে যেন ভাল এনেকুৱা যেন অনুভৱ হৈছে মোৰ কিয়নো অসমৰ বানপানী সমস্যাটো ন আজিৰ নহয় আজিৰ পৰা বহু বছৰ আগৰ পৰাই অসমৰ ৰাইজে এই কৃত্ৰিম বানপানী দেখি আহিছে আৰু ভুগি আহিছে সেয়েহে 15 বছৰ শাসনত থকা কংগ্ৰেছ চৰকাৰৰ পৰা এই সমস্যাবোৰৰ সমাধান নোপোৱাৰ বাবে আৰু বিজেপিয়ে প্ৰতিশ্ৰুতি দিয়াৰ বাবে ৰাইজে বিজেপিক ভোট দিছিল কিন্তু দুখৰ কথা ওপৰৰ পৰা তললৈ অৰ্থাৎ মেম্বাৰৰ পৰা এমএলএৰ পৰা মুখ্যমন্ত্ৰীৰ পৰা প্ৰধানমন্ত্ৰীলৈকে বিজেপিৰ হোৱা স্বত্তেও এই বিজেপি চৰকাৰখনে ন বানপানী মুক্ত অসম গঢ়াত ব্যৰ্থ হৈছে গুৱাহাটীক মেট্ৰ' চিটি বনালে এইখিনিলৈকেতো ঠিকে আছিল কিন্তু একজাক দবাপিটা বৰষুণ দিলে গুৱাহাটী মহানগৰ নহয় মহাসাগৰলৈ ৰূপান্তৰিত হয় এতিয়া ক'বলৈ গ'লে গুৱাহাটী কেলা মাজুলীতকৈ ছাৰ কিন্তু এটা কথা মাজুলীতো ইমান বানপানী নহয় যিমান কেলা গুৱাহাটীত হয় চৰকাৰৰ সেই বিয়াগুম বিভাগবিলাক চৰকাৰৰ সেই বিভাগৰ বিয়াগুম কৰ্মচাৰীবিলাক আৰু ইঞ্জিনিয়াৰ বিলাকে দৰমহাৰ বাহিৰে যেন একো চিনিয়ে নাপায় যদি ক'বলৈ যাওঁ ন এতিয়া গুৱাহাটী বুলি ক'ব নোৱাৰি আটলান্টিক অ'চন বুলিও ক'ব পাৰি মানুহে ন সাগৰত দ্বীপ বনাইছে বিশাল সাগৰত মানুহ থকাৰ উপযোগী কৰিছে কিন্তু আমি প্ৰত্যেক বছৰে হৈ থকা অসমৰ সেই গুৱাহাটীৰ বানপানী বা অসমৰ বিভিন্ন জেগাৰ বানপানী কিয় ৰোধ কৰিব পৰা নাই এমএলএ মন্ত্ৰীবিলাক ন কমিশ্যন লৈ বহি থাকিলে নহ'ব নিজৰ আৰু নিজৰ পৰিয়ালৰ সম্পত্তি বহাই থাকিলেও নহ'ব अरे बाप रे ये तो धोती खोल रहा है নিজৰ তথা পৰিয়ালৰ সম্পত্তি গঢ়াৰ উপৰিও অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে প্ৰত্যেকজন মানুহৰ সমস্যা এই বানপানীটোক কেনেকৈ কণ্ট্ৰল কৰিব পাৰি কেনেকৈ ৰাইজক ইয়াৰ পৰা মুক্ত কৰিব পাৰি ইয়াৰ কথা ভাবিবৰ হ'ল অসমত হোৱা এই বানপানীয়ে অসমৰ নিচিনা এখন ৰাজ্যক জিডিপিৰ ফালৰ পৰা কিমান পিছলৈ লৈ যায় মই হয়তো নকলেও আপোনালোকে ভালকৈ বুজি পায় কিমান মানুহৰ যে কি লোকচান হয় কাৰ গৰু গুচি যায় কাৰ ঘৰ গুচি যায় আৰু গুৱাহাটীত থকা মানুহখিনি এতিয়া যে এক কঁকাল তাত পানী হৈছে ৰাস্তাৰ মাজত তাৰে মানুহখিনি কিমানৰ গাড়ী বেয়া হৈছে কিমানৰ সম্পত্তি গৈছে কিমানৰ টকা পইচা লোকচান হৈছে এইখিনি কথা মই নকলেও হয়তো আপোনালোকে ভালকে বুজি পায় গতিকে অসমক ভাৰতবৰ্ষৰ 5খন ধনী ৰাজ্যৰ ভিতৰত যদি এখন কৰিবলগীয়া হয় ন তেনেহ'লে অসমৰ এই প্ৰধান সমস্যা বানপানীটোক ৰোধ কৰিব লাগিব ইয়াৰ এটা পাৰ্মানেণ্ট সলিউশ্যন উলিয়াব লাগিব কিমান আৰু ৰাস আৰু পূজা বিহুৰ নিচিনাকে আমি প্ৰত্যেক বছৰে বানপানী উৎসৱ পাতি আহিম बात तो सही है তো গাইস আজি 3 দিনে হেতি বৰষুণ দি আছিল এই বৰষুণত তিতাৰ বাবে মোৰ গাটো একদম ঠিক নহয় সেইকাৰণে আজিৰ ভিডিঅ'টো ইমান দীঘল আৰু ইমান ইণ্টাৰেষ্টিং নহ'ব পাৰে তো আশা কৰোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে যদি ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই থ'ব যাতে মই কিবা নতুন ভিডিঅ' দিলে আপোনালোকে তাৰ নটিফিকেশ্যনটো পায় আৰু সেই ভিডিঅ'টো চাব পাৰে তো পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক লগ পাম তো আজিলৈ মানে জয় হিন্দ জয় অসম বাই বাই